কালাৰৰ ওপৰত আহিছোঁ। কালাৰ কাৰণ বেছিক কিছুমান আমি জনাটো অকণমান দৰকাৰ। আমি জেনেৰেলি জানো যে আমি প্ৰাইমাৰী কালাৰ, প্ৰাইমাৰী কালাৰ তিনিটা, মানে আপোনাৰ সকলোৱে জানে কি কি আছিলে, ৰেড, ব্লু, য়েল্লো, এইটো হ'ব আমাৰ প্ৰাইমাৰী কালাৰ। চ' আপোনালোকৰ সন্মুখত একেটা গ্লাছ আছে, আমি কালাৰকেইটা আমি মিলাইছোঁ। ৰং বুলি কোৱা লাগে, গতিকে শিশুৱে জানে ৰঙা ৰং বুলি কোৱাৰ লগে লগে সি চিনাকি হ'ব লাগিব ৰঙা ৰংটো লগত, হয়নে? যদি অকল ৰঙা বুলি কওঁ সেইটো হ'লে চিনি নাপাব পাৰে। গতিকে আমি ঠিক তেনেকৈ এই টিউবৰ পৰা তিনিটা গ্লাছত আমি তিনিটা কালাৰ ওলাই দিছোঁ, ৰেড, ব্লু, য়েল্লো। ৰেড, ব্লু, য়েল্লো মিনছ আমি প্ৰাইমাৰী কালাৰ। এতিয়া আমাক লাগিব এই প্ৰাইমাৰী কালাৰকেইটাৰ লগত কি কি ৰং মিলালে কি কি কালাৰ হ'ব, কি কি কালাৰ মিলালে কি কি কালাৰ হ'ব। এতিয়া এজনে আহক, এজন আহকচোন ইয়ালে, এজন আহক। এই ৰেডটোৰ লগত ব্লু কালাৰটো মিলাই দিছো অকণমান চাব দেই। এতিয়া শিশুৰ ক্লাছটোৰ কথা ভাবকচোন, কিমান আগ্ৰহেৰে ক্ৰিয়া কৰিব ছাৰ। এইটো তেতিয়াহ'লে আমি কি পালো এতিয়া, ৰেড প্লাছ ব্লু। আচ্ছা, তাৰপিছত এতিয়া আমি ক'লৈকে আহিম, ব্লু প্লাছ য়েল্লো। ল'ৰা ছোৱালীয়ে কিমান সুন্দৰ এটা টিউনত ক'ব, কি ক'ব কওকচোন আপোনালোকে, সেউজীয়া। আচ্ছা, এতিয়া আমি এতিয়া আমি চাব দিয়ক, আপুনি কৰক চাৰ্লো আৰু এতিয়া দাঙি দিয়ক, ৰাইজে তেতিয়াই দেখিব। কি হ'ল, আমি কি কি কালাৰ পালো? আমি প্ৰাইমাৰী কালাৰ তিনিটা আছিলে, এটা আছিলে ৰেড, ব্লু, য়েল্লো। ৰেড, ব্লু, য়েল্লো কালাৰকেইটাৰ লগত আমি কিছু কালাৰ মিক্স কৰিছোঁ, ৰেড প্লাছ ব্লু তাত আছে। তাৰপিছত আমি পালোঁ ভাইলেট কালাৰ, ব্লু প্লাছ য়েল্লো, তাৰপিছত পালোঁ আমি গ্ৰীণ কালাৰ, ৰেড প্লাছ য়েল্লো, তাৰপিছত পালোঁ আমি অৰেঞ্জ কালাৰ। এই ভাইলেট, গ্ৰীণ আৰু অৰেঞ্জ এই তিনিটা কালাৰৰ নামটো কি? যিকেইটা প্ৰাইমাৰী কালাৰৰ লগত যি মিক্স কৰাৰ পিছত আমি যি তিনিটা কালাৰ পালোঁ, ভাইলেট, গ্ৰীণ, অৰেঞ্জ, এইকেইটাক আমি ক'ম যে ছেকেণ্ডাৰী কালাৰ, হয়নে? এতিয়া আমাৰ হাতত যদি বেলেগ কালাৰ একো নাথাকে, আমি ছবি এখন আঁকিবৰ কাৰণে, ৰং দিবৰ কাৰণে, আমাৰ হাতত যদি অকল তিনিটা কালাৰ থাকে, ৰেড, ব্লু, য়েল্লো কালাৰ থাকে, সেই কালাৰকেইটাৰ লগত আমি মিক্স কৰি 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 আমি বহুত কালাৰ আমি ওলাব পাৰোঁ, বহুত কালাৰ ওলাব পাৰোঁ। যেনে এই তিনিটা কালাৰৰ লগত মিক্স কৰি আমি ছটা কালাৰ কৰোঁ, হয়নে? এই ছটা কালাৰৰ লগত আৰু মিক্স কৰি আমি আনাদাৰো ছটা কালাৰ ওলাব পাৰোঁ। এতিয়ালৈকে আমি যিখিনি কথা আলোচনা কৰি আছোঁ, এইটো ভিজুৱেল আৰ্টৰ কথাই আলোচনা কৰি আছোঁ, দৃশ্যকলা।